आज का भारत घर में घुसकर मारता है। ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সেই মন্তব্য আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সেই হুংকাৰ সেই অংগীকাৰৰ মাজতে আন এক ঘটনা ঘটিছে। ইংলেণ্ডৰ জনপ্ৰিয় বাতৰি কাকত দি গাৰ্ডিয়ানৰ এক প্ৰতিবেদন প্ৰকাশ পাইছে, যি প্ৰতিবেদন কোৱা হৈছে যোৱা পাঁচটা বছৰত ভাৰতবৰ্ষই পাকিস্তানৰ ভূমিত প্ৰৱেশ কৰি ভাৰতৰ শত্ৰু ২০জনক নিধন কৰিছে, নিঃশেষ কৰিছে। এই বিস্ফোৰক তথ্য প্ৰকাশ পাইছে দি গাৰ্ডিয়ান নামৰ বাতৰি কাকতখনত, আৰু বাতৰি কাকতখনে বিস্তৃতভাৱে নামসহ কাক কাক নিধন করা হল, কোন কোন সন্ত্রাসবাদীক নিধন করা হল নাম সহ ভারতবর্ষের এই পদক্ষেপর বিষয়ে বিশ্লেষণ করেছে। দি গার্ডিয়ানের প্রতিবেদন উল্লেখ করা হয়েছে ২০জন সন্ত্রাসবাদীর নাম, যে ২০জন সন্ত্রাসবাদী পাকিস্তানত আত্মগোপন করে আছিল, পাকিস্তানত নিরাপদে আশ্রয় লৈ আছিল। ইয়ার অর্থ এইটাই, সন্ত্রাসবাদীর কারণে এতিয়া কিন্তু পাকিস্তান নিরাপদে আশ্রয় লওয়া স্থান হয়ে থাকা নাই। ভারতবর্ষই ভারতের শত্রুক, ভারতত কুটাঘাত করা সন্ত্রাসবাদীক যদিও বা পাকিস্তানত আত্মগোপন করে থাকে, বিচাৰি বিচাৰি পাকিস্তানত নিধন করব বা নিঃশেষ করব, কারণ ভারতবর্ষের হাতত অন্য কোনো উপায় নাই। প্রধানমন্ত্রী স্পষ্ট করে দিছে পূর্বর সরকারবুৰে বিশ্বর আন আন দেশক আগশাৰী দেশসমূহৰ ওচৰলৈ গৈ পাকিস্তানৰ বিৰুদ্ধে অভিযোগ দিছিলে, কিন্তু সেই অভিযোগৰ কোনো উত্তৰ ওলোৱা নাছিলে। ভারতবর্ষত কুটাঘাত কম হওয়া নাছিল, ভারতবর্ষত পাকিস্তানে স্পন্সর করা সন্ত্রাসবাদীর সংখ্যা কমা নাছিল। পাকিস্তানের পৃষ্ঠপোষকতাত ভারতবর্ষত সন্ত্রাসবাদী প্রবেশ করে, কাশ্মীরত প্রবেশ করে, কাশ্মীরের ভারতবর্ষের আন আন প্রান্তত প্রবেশ করে, আর প্রবেশ করে কুটাঘাত সংঘটিত করে, বোমা বিস্ফোরণ ঘটায়, বহু লোকের মৃত্যু হয়, ভারতত অশান্তি বিয়পার উদ্দেশ্য আগত আহে আর নিজের উদ্দেশ্য সফল হয়। ইয়ার পরিসমাপ্তি ঘটাবলৈ ভারতের এক নতুন পরিকল্পনা লৈছে, যি পরিকল্পনার বিষয়ে দি গার্ডিয়ানত বিস্তৃতভাবে উল্লেখ করা হয়েছে। গার্ডিয়ানত কোৱা হৈছে পুলবামার আক্রমণের কথা, ফেব্রুয়ারির ১৪ তারিখে পুলবামাত জৈশ এ মহম্মদে আক্রমণ চলাইছিল, আক্রমণ চলাই ৪০গৰাকী অর্ধসামরিক বাহিনীর জওয়ানক হত্যা করেছিল ফেব্রুয়ারির ১৪ তারিখে, আর তারপিছতে ভারত তৎপর হয়েছিল। ফেব্রুয়ারির ১৪ তারিখের এই হত্যাকাণ্ডর দায়িত্ব স্বীকার করেছিল জৈশ এ মহম্মদে, আর আত্মঘাতী বোমা বিস্ফোরণ ঘটোৱা ব্যক্তিজনের সন্ত্রাসবাদীজনের নাম আছিল আদিল আহমদ দার, আর তারপর ভারতবর্ষ তৎপর হয়েছিল। কিন্তু তার আগতে ২০১৮ চনত এগারী সৌদি আরবিয়ার সাংবাদিকক হত্যা করা হয়েছিল, সেই হত্যায়ও সংবাদ শিরোনাম দখল করেছিল। সেই সাংবাদিকজন, যিজন সাংবাদিকে বিভিন্ন সময় সৌদি আরবর বিভিন্ন নীতির সমালোচনা করে আছিল বা বিরুদ্ধাচরণ করে আছিল, সৌদি আরবিয়াত হত্যা করা হওয়া নাছিল, নিঃশেষ করা হয়েছিল ইস্তানবুলত। ইস্তানবুলত কিবা এক বিশেষ কামৰ কারণে ইস্তানবুলর যে সৌদি আরবিয়ার দূতাবাস, দূতাবাসত প্রবেশ করেছিল, দূতাবাসের ভিতরতে হত্যা করার অভিযোগ উত্থাপন হয়েছিল, আর এই বাতরিয়ে সংবাদ শিরোনাম সমগ্র বিশ্বতে দখল করেছিল। যেতিয়া ভারতবর্ষত পুলবামার আক্রমণ ঘটিলে, তারপর ভারতবর্ষের চোরাংচোয়া সংস্থাসমূহের শীর্ষ বিষয়াসমূহ একত্রিত হল, আলোচনা মিলিত হল, এজনে এক প্রস্তাব আগবহালে কলে যদিহে সৌদি আরবিয়ায় পারে আমি কিয় নোৱাৰো। দি গার্ডিয়ানের প্রতিবেদন উল্লেখ করা মতে, কারণ সৌদি আরবিয়ার যিজন মুরব্বী, সেই মুরব্বীজনের নির্দেশতে সেই সাংবাদিকজনক হত্যা করা হয়েছিল। গতি সৌদি আরবিয়া এক নীতি যদি গ্রহণ করেছে, ভারতবর্ষও এক নীতি গ্রহণ করার আপত্তি কত, এনে ধরনের প্রশ্ন উত্থাপন হয়েছিল সেই বৈঠকখনত। তারপিছতে ভবামতেই কাম, ইউএইত ভারতবর্ষের চোরাংচোয়া সংস্থা তৎপর হল। ইউএই অর্থাৎ ইউনাইটেড আরব এমিরেটস, সংযুক্ত আরব আমিরশাহী, আর সংযুক্ত আরব আমিরশাহীত ভারতবর্ষই সৃষ্টি করলে কিছু স্লিপার সিল, এই স্লিপার সিলসমূহর সদস্য ভর্তির অভিযান আরম্ভ হল। বহু চোরাংচোয়া সংস্থার যখন চাকরিয়ালো সেই স্লিপার সেলের সদস্য হলগুলো, আর ইউএইর স্থানীয় নাগরিকও সেই স্লিপার সেলের সদস্য হল। সংযুক্ত আরব আমিরশাহীর সেই স্লিপার সেলের সদস্যসমূহ তারপর বিভিন্ন সময় প্রবেশ করলে পাকিস্তানত। এই স্লিপার সেল গঠন করবলে কিন্তু লাগিল ২বছর, ২বছৰৰ পিছত পর্যায়ক্রমে স্লিপার সেলের সদস্যসমূহে প্রবেশ করলে পাকিস্তানত, আর পাকিস্তানত সময় সুযোগ সুবিধা বুঝি ভারতবর্ষের শত্রুক নিধন করার যে এক পদক্ষেপ, সেই পদক্ষেপ আরম্ভ করা হল ২০২২ চনের করাচির যে গুলিয়াগুলি, এই গুলিয়াগুলিটো দি গার্ডিয়ানত উল্লেখ করা মতে সেই স্লিপার সেল জড়িত হয়ে আছে, যে গুলিয়াগুলিত ভারতের শত্রু নিধন হয়েছিল। তার সমান্তরালক
20 জন গণি গণি 20 জন ভাৰতৰ শত্ৰুক অৰ্থাৎ ভাৰতবৰ্ষত বিভিন্ন সময়ত কুটাঘাত সংঘটিত কৰাত প্ৰত্যক্ষ বা পৰোক্ষভাৱে সংযুক্ত হৈ থকা জড়িত হৈ থকা 20 জন ব্যক্তিক চিনাক্ত কৰা হ'ল তেওঁলোকৰ আশ্ৰয়স্থল চিনাক্ত কৰা হ'ল আৰু আশ্ৰয়স্থল চিনাক্ত কৰি ৰূপৰেখা ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হ'ল কেনেকৈ ভাৰতবৰ্ষৰ এই মোষ্ট ৱান্টেড কেইজনক নিষেধ কৰিব পৰা যায় এই 20 জনৰ ভিতৰত অন্যতম এজন হৈছে জাহুৰ মিস্ত্ৰী জড়িত হৈ আছিলে 1999 চনৰ এয়াৰ ইণ্ডিয়াৰ বিমান অপহৰণত 1999 চনত এয়াৰ ইণ্ডিয়াৰ এখন বিমানক অপহৰণ কৰি কান্দাহাৰলৈ লৈ যোৱা হৈছিল সেই বিমান অপহৰণত জাহুৰ মিস্ত্ৰী জড়িত হৈ আছিল আৰু জাহুৰ মিস্ত্ৰীয়ে নিৰাপদে আশ্ৰয় লৈ আছিল পাকিস্তানত জাহুৰ মিস্ত্ৰীক হত্যা কৰিবলৈ শ্লিপাৰ্ছলে নিয়োগ কৰিছিল এগৰাকী মহিলাক আৰু মহিলাগৰাকীয়ে নিজৰ পৰিচয় দিছিলে নিউয়ৰ্ক টাইমছৰ সাংবাদিক হিচাপে আৰু সেই পৰিচয়েৰে সেই মহিলাগৰাকীৰ ওচৰ চাপিছিল জাহুৰ মিস্ত্ৰী আৰু সেইধৰণে জাহুৰ মিস্ত্ৰীক নিষেধ কৰা হৈছিল এই 20 জনৰ ভিতৰত আছে ৰাছিদ লাতিফ নামৰ জৈচ এ মহম্মদৰ এজন কামাণ্ডাৰ এইজনকো হত্যা কৰা হৈছিল আৰু তাৰ সমান্তৰালকে আন বহুকেইজন ভাৰতৰ শত্ৰুক হত্যা কৰা হৈছিল উল্লেখযোগ্য কথাটো হৈছে ৰাছিদ লাতিফ আৰু বছিৰ আহমদ পীৰো হৈছে জৈচ এ মহম্মদৰ এজন কামাণ্ডাৰ দুয়োজনকে হত্যা কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল পাকিস্তানী নাগৰিকক বিশেষকৈ ৰাছিদ লাতিফক হত্যা কৰিবলৈ পাকিস্তানৰ এমেজনত মেছেঞ্জাৰ হিচাপে কৰ্মৰত এজন ব্যক্তিক চিনাক্ত কৰা হৈছিল আৰু সেইজন ব্যক্তিকে ব্যৱহাৰ কৰি ৰাছিদ লাতিফ আৰু আনজন বছিৰ আহমদ পীৰক হত্যা কৰা হৈছিল গাৰ্ডিয়ানত উল্লেখ কৰা মতে যিবোৰ অচিনাক্ত বন্দুকদাৰীৰ যোগেদি এই হত্যাকাণ্ড সংঘটিত কৰা হৈছিল সেই অচিনাক্ত বন্দুকদাৰীক যথেষ্ট টকা প্ৰদান কৰা হৈছিল বিশেষকৈ ৰাছিদ লাতিফক হত্যা কৰিবৰ কাৰণে সেই ব্যক্তিজনক 15 মিলিয়ন পাকিস্তানী ৰুপিজ দিয়া হৈছিল গাৰ্ডিয়ানৰ মতে আৰু গাৰ্ডিয়ানত উল্লেখ কৰা হৈছে আৰবৰ শ্লিপাৰ্ছেলে পাকিস্তানী নাগৰিক আৰু আফগানিস্তানী নাগৰিকক ব্যৱহাৰ কৰি ভাৰতবৰ্ষৰ শত্ৰুক এফালৰ পৰা নিধন কৰিছিলে তাৰ সমান্তৰালকৈ জেহাদীসকলকো ব্যৱহাৰ কৰি ভাৰতবৰ্ষৰ শত্ৰুক নিধন কৰা হৈছিল উল্লেখযোগ্য যে গাৰ্ডিয়ানৰ এই প্ৰতিবেদনক কিন্তু ভাৰতৰ বিদেশ মন্ত্ৰালয়ে নস্যাত কৰিছে ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰে মন্তব্য আগবঢ়াইছে তেওঁ কৈছে এই যি প্ৰতিবেদন এই প্ৰতিবেদনৰ উদ্দেশ্য প্ৰণোদিত আৰু এই প্ৰতিবেদন মনে সজা কোনো ধৰণৰ সত্যৰ ওপৰত ভিত্তি কৰি এই প্ৰতিবেদনখন প্ৰস্তুত কৰা নাই বুলি মন্তব্য কৰিছে এছ জয়শংকৰে বিশেষকৈ চোৰাংচোৱাৰ এই যিবোৰ অভিযান এই অভিযানবোৰ কোনেও মুকলিকৈ নকয় চোৰাংচোৱাৰ অভিযান সদায় গোপনে হয় আৰু চোৰাংচোৱা প্ৰতিষ্ঠানসমূহৰ এখন দেশৰ অখণ্ডতা ৰক্ষা কৰাৰ ক্ষেত্ৰত যথেষ্ট অৱদান থাকে কিন্তু তেওঁলোকে কেতিয়াও স্বীকৃতি নাপায় তেওঁলোকে যি কাম কৰে স্বীকৃতিৰ কাৰণে নকৰে তেওঁলোকে যি কাম কৰে মাতৃভূমিৰ প্ৰতি তেওঁলোকৰ থকা কমিটমেণ্টৰ এক প্ৰতিফলন ঘটে তেওঁলোকৰ কামৰ মাজত তেওঁলোকে কেতিয়াও স্বীকৃতি নিবিচাৰে তেওঁলোকে কেতিয়াও সন্মান বা কেতিয়াও বঁটা বাহন কেতিয়াও তেওঁলোকে নিবিচাৰে তেওঁলোকৰ কাম প্ৰতিফলিত হয় সেই কামৰ পিছত যি হোৱা পৰৱৰ্তী পৰিঘটনাসমূহৰ মাজেদি আৰু ভাৰতবৰ্ষৰ এই যি পদক্ষেপ গাৰ্ডিয়ানত উল্লেখ কৰা মতে এই পদক্ষেপৰ কিন্তু প্ৰতিফলন ঘটিছে যি কুটাঘাত ভাৰতবৰ্ষত বিশেষকৈ পাকিস্তানৰ পৰা অহা সন্ত্ৰাসবাদীয়ে ঘটোৱা কুটাঘাত ভাৰতবৰ্ষত আপাতদৃষ্টিত কমি গৈছে গাৰ্ডিয়ানৰ এই প্ৰতিবেদনৰ সৰ্বত্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু প্ৰতিবেদনত উল্লেখ কৰা মতে পাকিস্তানৰ চোৰাংচোৱা সংস্থা অৰ্থাৎ ISIৰ শীৰ্ষ বিষয়াৰ সৈতে কথা বতৰা পাতি তথা ভাৰতবৰ্ষৰ চোৰাংচোৱা সংস্থাত কৰ্মৰত বিষয়া বা অৱসৰ লোৱা বিষয়াৰ সৈতে কথা বতৰা পাতি এই প্ৰতিবেদন প্ৰস্তুত কৰা হৈছে বিগত সময়ত কিন্তু ভাৰতবৰ্ষই এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাছিল বুলি বিভিন্নজনে মন্তব্য কৰিব বিচাৰে আৰু প্ৰতিবেদনত উল্লেখ আছে 2023 চনত এই 20 জনৰ 15 জনক নিষেধ কৰা হৈছিল কেৱল সন্ত্ৰাসবাদী সংগঠনৰ নেতা বা সদস্যই নহয় ভাৰতবৰ্ষৰে বিভিন্ন সময়ত শত্ৰুতা কৰা বা ভাৰতবৰ্ষত বিভিন্ন সময়ত কুটাঘাত সংঘটিত কৰা প্ৰত্যক্ষ বা পৰোক্ষভাৱে লোককো পাকিস্তানৰ ভূমিতে নিষেধ কৰা হৈছে অনাগত সময়ত ভাৰতবৰ্ষৰ এই পদক্ষেপসমূহে কি ধৰণৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰে সেয়া লক্ষণীয় হ'ব ইয়াৰ মাজতে আৰু এটা উল্লেখ কৰিবলগীয়া কথা বা ঘটনা হৈছে কেৱল পাকিস্তানেই নহয় ভাৰতবৰ্ষই এনেধৰণৰ পদক্ষেপ মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু কানাডাতো গ্ৰহণ কৰাৰ অভিযোগ বিভিন্ন সময়ত উত্থাপন কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু কানাডাৰ কৰ্তৃপক্ষই বিশেষকৈ কানাডাত এগৰাকী
খালিস্তানী সন্ত্ৰাসবাদীক সমৰ্থন কৰা ব্যক্তিৰ কিছুদিনৰ আগতে মৃত্যু হৈছিল তেওঁ হত্যা কৰা হৈছিল চিনাকি বন্দুকধাৰীয়ে তেওঁ হত্যা কৰিছিল তেওঁৰ নাম হৈছে হৰদীপ সিং নিজৰ তেওঁৰ নাম দখল কৰিছিলে তেওঁৰ এই বাতৰিয়ে আৰু কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডি অভিযোগ উত্থাপন কৰিছিল ভাৰতবৰ্ষৰ সুৰাংচোৱা সংস্থাৰ প্ৰত্যক্ষ নিৰ্দেশত হৰদীপ সিং নিজৰক হত্যা কৰা হৈছিল তেওঁ এজন কানাডাৰ নাগৰিক আৰু এই অভিযোগ ভাৰতবৰ্ষৰ এই অভিযোগ ভাৰতবৰ্ষক তেওঁ লিখিতভাৱে দাখিল কৰিছিল ভাৰতবৰ্ষই কিন্তু এই অভিযোগ নস্যাত কৰিছে ভাৰতবৰ্ষই কেতিয়াও টাৰ্গেটেড কিলিং বিদেশৰ ভূমিত নকৰে বুলি ভাৰতবৰ্ষৰ বিদেশ মন্ত্ৰীজনে সেই সময়তো স্পষ্ট কৰি দিছিল ইয়াৰ মাজতে আকৌ মাৰ্কিন যুক্তৰাষ্ট্ৰই অনুৰূপ অভিযোগ উত্থাপন কৰিলে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ নাগৰিক গুৰপটৱন সিং পন্নুন তেওঁ হৈছে ছিখ ফৰ জাষ্টিচ নামৰ এটা সংগঠনৰ মুৰব্বী আৰু বিভিন্ন সময়ত তেওঁ বিবৃতি প্ৰদান কৰি থাকে অডিঅ' বাৰ্তা প্ৰদান কৰি থাকে মূলত তেওঁ খালিস্তানী সন্ত্ৰাসবাদীসকলক সমৰ্থন কৰে তেওঁকো হত্যা কৰাৰ ষড়যন্ত্ৰ ভাৰতৰ চোৰাংচোৱা সংস্থাই চলাইছিল বুলি অভিযোগ উত্থাপন কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ যুক্তৰাষ্ট্ৰই আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ শীৰ্ষ কৰ্তৃপক্ষ ভাৰতবৰ্ষই কিন্তু এই অভিযোগো নস্যাত কৰিছে গাৰ্ডিয়ান ফৰেন পাব্লিকেশ্যন হেই গাৰ্ডিয়ান উচমে এক আৰ্টিকল আয়া হে উচমে কাহা হে উচ আৰ্টিকল নে কাহা হে কি জো হে ভাৰত নে পাকিস্তান কি ধৰতী মে 20 লোগোঁ কো 20 ইণ্ডিভিজুৱেলছ কো টেৰৰিষ্ট কো জো হে পিছলে কুছ সালোঁ মে মাৰা হে উনহীঁ কি ধৰতী মে জাকে মাৰা হে আৰু জো হে ইস পৰ তমাম কিয়া কহতে হেন উনহোনে বহুত ৰিচাৰ্চ কি হে বহুত লোগোঁ সে বাত কি হে ইয়ে পহলে হম লোগোঁ কে বাৰে মে কানাডা মে ভি বোলা গয়া ইউ এছ মে ভি ইয়ে চৰ্চা হুই পহলে পৰ পাকিস্তান কি ইয়ে নয়ী চৰ্চা হে 20 লোগ তো ইসকো আপ কেসে দেখতে হ্যাঁ কি ইয়ে ক্যা উস আর্টিকল মে ইয়ে ভি কাহা হ্যায় কি জো হ্যায় ভারত জো হ্যায় কেজিবি অর মুসাদ সে জো হ্যায় কাফি ইনফ্লুয়েন্সড হ্যায় তো উনকি ভি জো ইন্টেলিজেন্স এজেন্সি হ্যায় রো বগেরে ইস তরিকে কা কাম কর রহি হ্যায় কোই স্লিপার সেল হ্যায় ইউএই মে উসনে জো হ্যায় ইসমে উসকা রোল রহা হ্যায় অর 20 লোগোঁ কো মতলব এক আধ লোগ নহীঁ 20 টেররিস্ট কো জো হ্যায় হমনে কুছ সালোঁ মে মারা হ্যায় 20 টেররিস্ট কো মারা হ্যায় হ্যাঁ জি মতলব টেররিস্ট কহ লিজিয়ে লোগোঁ কহ লিজিয়ে পর ওয়াহাঁ উনকে পর উনকি ধরতি মে মারা হ্যায় कोई भी टेररिस्ट हमारे पड़ोसी देश है जी भारत को डिस्टर्ब करने की कोशिश करेगा जी यहाँ पर जी आतंकवादी हरकतें करेगा तो उसका मुंह तोड़ जवाब देंगे यदि वो भगकर पाकिस्तान में जाएगा तो पाकिस्तान में घुस कर मारेंगे तो ये बात आप मतलब कह रहे हैं जो प्रधानमंत्री भी कह रहे हैं कि अब वो भारत नहीं रहा जो कि बगल में खड़े होकर तमाशा देखता रहेगा घर में घुस कर मारेगा बिल्कुल प्रधानमंत्री जी ने जो कहा है बिल्कुल सच कहा है और यह ताकत है भारत की और पाकिस्तान भी इसे समझने लगा है वैसे भारत बराबर अपने पड़ोसी देशों के साथ अच्छे रिश्ते बनाकर रखना चाहता है चाहे कोई भी हमारा पड़ोसी देश है और आज देखा होगा आपने पास्ट हिस्ट्री उठाकर देखिए कि आज तक न तो हमने दुनिया के किसी देश पर कभी आक्रमण किया है अथवा आक्रमण की कोई पहल की हो कभी नहीं किया और न तो दुनिया के किसी देश की एक इंच जमीन पर हम लोगों ने कभी कब्जा करने की कोशिश की है यह भारत का चरित्र रहा है जी लेकिन भारत को बार बार कोई आंख दिखाएगा भारत में आकर आतंकवादी गतिविधियों को बढ़ावा कर देने की कोशिश करेगा तो उसकी खैर नहीं है आज का भारत घर में घुसकर मारता है